উত্তৰ ভাৰতৰ কিছু সংখ্যক ৰাজ্য হাৰিয়ানা, পঞ্জাৱ, উত্তৰ প্ৰদেশৰ লগতে পশ্চিমবংগ তথা দক্ষিণ ভাৰতৰ কিছু সংখ্যক ৰাজ্যত যোৱা ছেপ্টেম্বৰ মাহত গ্ৰহণ কৰা কৃষি সংস্কাৰ আইনক লৈ যথেষ্টখিনি অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদী আন্দোলনেৰে প্ৰতিবাদ জনাইছে। সদনত NDA চৰকাৰে 3খন বিল যিটো আইনত পৰিণত হ'ল সেয়া গ্ৰহণ কৰিছিল। ক্ৰমে সেই আইন 3খন হ'ল দি ফাৰ্মাৰ প্ৰডিউচ ট্ৰেড এণ্ড কমাৰ্চ প্ৰমোশ্যন এণ্ড ফেচিলিটেশ্যন এক্ট, দি ফাৰ্মাৰ এম্পাৱাৰমেণ্ট প্ৰটেকশ্যন এগ্ৰিমেণ্ট অফ প্ৰাইচ এছুৰেঞ্চ এণ্ড ফাৰ্মাৰ ছাৰ্ভিচ এক্ট। তৃতীয়টো আছিলে দি এছেঞ্চিয়েল কমোডিটিজ এমেণ্ডমেণ্ট এক্ট 2020। ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এই সংস্কাৰ বিল 3খনে কৃষকসকলক ব্যক্তিগতভাৱে যথেষ্টখিনি লাভান্বিত কৰিব আৰু তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহৰ প্ৰকৃত বজাৰ মূল্য লাভ কৰিব পাৰিব, য'ত কোনো মিডিলমেন নাথাকিব বুলি উল্লেখ কৰিছে। লগতে মাননীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰো ঠিক একেধৰণে কৈছে যে কৃষকসকলে এই আইনৰ আধাৰত মিনিমাম ছাপৰ্ট প্ৰাইচ পাই থাকিব। তেওঁৰ মতে বিলখন আইনত পৰিণত হ'লে কৃষকসকলে আগতে যিটো বজাৰ মূল্য পোৱাত অসুবিধা হৈছিল সেয়া আৰু নাথাকিব। কৃষকসকলে বজাৰ মূল্য লাভ কৰিবলৈ যথেষ্টখিনি সুবিধা হ'ব। কৃষকসকলে তেওঁলোকৰ সামগ্ৰী বিক্ৰী কৰিবৰ বাবে কাৰো ওচৰত দায়বদ্ধ নাথাকিব। তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ যিকোনো ৰাজ্যত যিকোনো ব্যক্তিৰ ওচৰতে বিক্ৰী কৰিব পাৰিব। উত্তৰ ভাৰতত এই যিসমূহ মিডিলমেনৰ ওচৰত উৎপাদিত সামগ্ৰী বিক্ৰী কৰা হয়, তেওঁলোক সেই বেপাৰীসকল একোজন চৰকাৰী পঞ্জীয়নকৃত বেপাৰী হয় আৰু তেওঁলোকক মাণ্ডিছ বুলি কোৱা হয়। এই চৰকাৰী পঞ্জীকৃত বেপাৰীসকলে যিটো ভাৰতবৰ্ষৰ কৃষি আইন আছে, এগ্ৰিকালচাৰ প্ৰডিউচ মাৰ্কেটিং কমিটি এক্ট এটা সংস্থা আছে, সেই সংস্থাৰ আধাৰত এক বজাৰ মূল্য নিৰ্ধাৰণ কৰি দিয়া মতে বজাৰ সামগ্ৰীসমূহ কৃষকৰ পৰা উৎপাদিত সামগ্ৰীসমূহ ক্ৰয় কৰিব পাৰে। কিন্তু ইমানখিনি ব্যৱস্থা এই আইন 3খনত থকাৰ পিছতো NDA চৰকাৰৰ মিত্ৰগোটত থকা আকালি দলৰ প্ৰতিনিধি তথা এজন ইউনিয়ন মিনিষ্টাৰ হৰচিমৰত কৌৰ বাদলে চৰকাৰৰ পক্ষৰ পৰা মন্ত্ৰী পদৰ পৰা ইস্তফা দিয়া আৰু প্ৰতিবাদী আন্দোলনত নামি পৰা এক বিশেষ গুৰুত্ব লাভ কৰিছে। তাৰ ওপৰতে এক আলোচনা কৰিব ওলাইছোঁ যে কিয় তেওঁলোক কৃষকসকল বিশেষভাৱে শংকিত হৈ পৰিছে। কৃষকসকলৰ শংকিত হোৱাৰ কাৰণ হ'ল যে চৰকাৰী পক্ষ বা চৰকাৰী সংস্থাৰ আওতাত থাকিলেহে তেওঁলোকে এক বিশেষ ধৰণৰ আশ্বাস পায়, অনুপ্ৰেৰণা পায়। কিন্তু যেতিয়া ব্যক্তিগত খণ্ডৰ অধীনত যাব, তেতিয়া হয়তো তেওঁলোকে এটা সময়ত তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ বজাৰ মূল্য লাভ কৰোঁতে যথেষ্টখিনি অসুবিধা পাব। ইতিমধ্যে ভাৰতবৰ্ষত যথেষ্ট সংখ্যক কৃষকে তেওঁলোকৰ যিটো খেতি কৰাৰ আগতে এজন মানি লেণ্ডাৰৰ পৰা টকা লয়, সেই টকা ধাৰ শোধ কৰিব নোৱাৰিলে কিবা এটা কাৰণত যদি উৎপাদিত শস্য ভাল নহয়, তেতিয়া তেওঁলোকক হতাশাত ভুগি যথেষ্ট সময়ত আত্মহত্যাৰ পথ পৰ্যন্ত বাছি লৈছে। সেইবাবে হয়তো তেওঁলোকে সজাগ হৈ উঠিছে আৰু ভাবিছে যে এই আইনে আমাক ভৱিষ্যতে কি দিব পাৰে। সেইটো কাৰণে হয়তো আজি প্ৰতিবাদী আন্দোলন সংগঠিত হৈছে। দ্বিতীয়তে চাওক, এটা কথা কোৱা হৈছে যে মধ্যভোগী বা মিডিলমেন মানুহ নাথাকিব। মিডিলমেন মানুহ নাথাকিলে কোম্পানীৰ বা উৎপাদিত সামগ্ৰীসমূহ কেনেকৈ বিক্ৰী কৰিব?
কোম্পানীয়ে ডাইৰেক্ট এখন বজাৰলৈ যাব নোৱাৰে বা গৈ কিনে সৰু সৰু কৃষকৰ পৰা অকণমানকৈ সামগ্ৰী 1 টন 2 টনকৈ সামগ্ৰী কিনিলে এখন কোম্পানী চলোৱাত যথেষ্টখিনি দিগদাৰ আহিব পাৰে, অসুবিধা আহিব পাৰে। সেই হেতুকে তেওঁলোকেও হয়তো মধ্যভোগী মানুহ মানে মিডিলমেন যিটো থাকিব সেইটো মানুহ, সেই ধৰণৰ বেপাৰীক তেওঁলোকে গুৰুত্ব দিবই লাগিব। আৰু এই ক্ষেত্ৰত ব্যক্তিগত খণ্ডলৈ গ'লে কৃষকসকলে যিটো মিনিমাম প্ৰাইচ, যিটো মিনিমাম ছাপৰ্ট প্ৰাইচ পাব লাগে, যিটো নিম্নতম বজাৰ মূল্য পাব লাগে, সেইটো হয়তো নাপাব। আৰু লগতে তৃতীয় আইনখনত যিটো কথা কোৱা হৈছে যে ষ্টক কৰাৰ যিটো হৰ্ডিং ব্যৱস্থা, মানে বহু সামগ্ৰী এজন বেপাৰী বা এটা কৰ্পৰেট ছেক্টৰে আগতীয়াকৈ জমা কৰি ৰাখিব পাৰিব। তো প্ৰথম বছৰত তেওঁলোকে বেছিকৈ সামগ্ৰী কিনি ল'লে, তাৰ দ্বিতীয় বছৰত সেই সামগ্ৰী তেওঁলোকে হয়তো কমকৈ কিনিলেও হ'ব। তেতিয়া কৃষকসকলৰ জীৱনলৈ দুৰ্দশা নামি আহিব পাৰে। এইবোৰ কথা চিন্তা কৰি হয়তো প্ৰতিবাদী আন্দোলনৰ সূচনা হৈছে। আৰু তেওঁলোকে জনাইছে যে যদি আইনৰ সংস্কাৰ কৰে ভাল কথা। এগ্ৰিকালচাৰ প্ৰডিউচ মাৰ্কেটিং কমিটি এক্ট বা সংস্থাখন হয়তো বহুত দিন আগতে গ্ৰহণ কৰা হৈছিলে, এতিয়া ইয়াৰ সংস্কাৰ সাধন কৰিবলগীয়া আছে। এই সময়ৰ লগত মিলিবৰ কাৰণে সংস্কাৰ কৰিব পাৰে, সবলীকৰণ কৰিব পাৰে। ইয়াৰ আওতাত MSPক লিগেল আইন হিচাপে ল'ব পাৰে। তেতিয়াহ'লে হয়তো কৃষকসকলে যথেষ্টখিনি লাভান্বিত হোৱাৰ সুবিধা বা সুযোগ থাকিব। আৰু এনেকৈ যদি কৃষকসকল লাভান্বিত হ'ব পাৰে, তেতিয়াহ'লে চাওক অন্যান্য অংগৰাজ্যসমূহত মানুহখিনিও খুব ভালদৰে চলিব পাৰিব। আজি অসমৰ কথাই ক'ব গ'লে অসমত বছৰত ভালেখিনি চাউল, ঘেঁহু বা দাইল এই ধৰণৰ বস্তুসমূহ কিন্তু আমি বহিৰাজ্যৰ পৰা আমদানি কৰোঁ। আৰু আমাৰ ৰাজ্যত উৎপাদিত কিছু সামগ্ৰী, সেই চাহপাতে হওক বা অন্যান্য কিছু ফল মূলে হওক, আমি অন্য ৰাজ্যলৈ ৰপ্তানি কৰোঁ। এই ব্যৱস্থাৰ মাজেৰে আমি চলি আছোঁ। যেতিয়া নিত্য প্ৰয়োজনীয় চাউল বা ঘেঁহু পৰা উৎপাদিত আটা বেপাৰী, মানে যিটো ওপৰৰ বেপাৰী, খুচুৰা বেপাৰীৰ কথা কোৱা নাই, তেওঁলোক যিটো হ'লচেলাৰ হয়, তেওঁলোকে যদি ষ্টকত ৰাখে সেই সামগ্ৰীখিনি বজাৰত উলিয়াই নিদিয়ে, তেতিয়া বজাৰ মূল্য যথেষ্টখিনি বৃদ্ধি পাব পাৰে। আৰু সেই সামগ্ৰী বৃদ্ধি পালে কিন্তু আমাকো কিছু পৰিমাণে হ'লেও প্ৰভাৱ পেলাব, আমাৰ ব্যক্তিগত জীৱনত কিছু প্ৰভাৱ পেলাব।